এজন জনপ্ৰতিনিধিৰ যে এনেকুৱা জঘন্য আচৰণ আমি মানে ভাবিব পৰা নাই। তেওঁ এজন এম পি হয়, তেওঁ এজন জনপ্ৰতিনিধি হয় আৰু তেওঁ এজন সাংবাদিকৰ মাইক দলিয়াই দিব বিচাৰিছে, তেওঁ জঘন্য ভাষাৰে আক্ৰমণ কৰিছে তেওঁ। আমি অত্যন্ত মানে এইটো নিন্দা জনাইছোঁ, এইটো গৰিহণাযোগ্য ঘটনা। আৰু আমি ডিজিটেল মিডিয়া জাৰ্ণালিষ্ট এছ'চিয়েশ্যন অফ আছাম ডিমজাৰ ফালৰ পৰা আমি অহা কাইলৈ আমি এটা FIR ফাইল কৰিম বদৰুদ্দিন আজমলৰ একাংশ।